নমস্কার বন্ধু বান্ধবী সকল, আজি মই ক্লাস টেনের ইলেকটিভ ভূগোল তৃতীয় অধ্যায় আঞ্চলিক ভূগোল, এই আঞ্চলিক ভূগোল চ্যাপ্টারটোর মই যিমানবোৰ পাঠভিত্তিক আর কিছু উপৰঞ্চী কুয়েশ্চন আলোচনা করি আহা। আমি এতিয়া পাঠভিত্তিক কিছু কুয়েশ্চন আলোচনা করে লো, তারপরে আমি উপৰঞ্চী কুয়েশ্চনবোৰ আলোচনা করি। তোমালোকে ভিডিওটি সম্পূর্ণ স্কিপ নকৰাকৈ চাই থাকা আর তোমালোকে কুয়েশ্চনের এনসারবোৰ বহীত লিখি লওয়া। প্রথমত মোর চ্যানেলটো এটা সাবস্ক্রাইব মারি লওয়া আর এতিয়া ভিডিওটি সম্পূর্ণ স্কিপ নকৰাকৈ চাই থাকা। চোয়া, প্রথম কুয়েশ্চনটো হল অঞ্চল বুলিলে কি বুঝা, ভূগোলৰ অধ্যয়নৰ অঞ্চলৰ গুরুত্ব সম্পর্কে ব্যাখ্যা আগবঢ়া। ইয়ার আনসারটো তিনি মার্কৰ কাৰণে এইখিনি লিখিব লাগিব। পিছৰ কুয়েশ্চনটো হল ভূপৃষ্ঠৰ অঞ্চলৰ কেনেদৰে চিনাক্ত কৰিব পাৰি, ইয়াৰ আনসারটো ইমানখিনি। পিছৰ কুয়েশ্চনটো হল সমধর্মী অঞ্চল আৰু ক্ৰিয়াত্মক অঞ্চলৰ মাজত পার্থক্য দাঙি ধৰা, এনসারটো চাই লোৱা, বহীত লিখি লোৱা। পিছৰ কুয়েশ্চনটো হল পৃথিৱীৰ আঞ্চলিক ভূগোল বুলিলে কি বুজা, এনে অধ্যয়নৰ তাৎপর্য কি, ইয়াৰ আনসারটো চাই লোৱা। এইখিনি লিখিলে চাৰি মাৰ্ক পাই যাবা। পিছৰটো হল প্ৰাকৃতিক অঞ্চল বুলিলে কি বুজা, সমগ্র পৃথিৱী কিমানটা প্ৰাকৃতিক অঞ্চল বিভক্ত কৰিব পাৰি, প্ৰতিটোৰ নাম লিখা আৰু মানচিত্ৰ দেখুওৱা। চোৱা, ইয়াৰ এনসারটো এইখিনি লিখিবা। পিছত ইয়াৰ প্ৰকৃতিটোৰ কেইটা নাম লিখি দিবা। চব পৃথিৱীৰ প্ৰকৃতি অঞ্চলসমূহৰ হিপিটিত মানচিত্ৰ দেখুওৱা হ'ল। আচলতে তোমালোকৰ মানচিত্ৰটো পৰীক্ষাত ইমান আঁকিব নিদিয়ে। তোমালোকে অসমৰ বা ভাৰতৰ মেপটো আঁকিলেই হ'ব, অসমৰ আৰু ভাৰতৰ মেপকেইটাই আহি থাকে। বিষয়টো হ'ল প্ৰকৃতি অঞ্চলৰ অধ্যয়ন জৰিয়তে কেনেকৈ পৃথিৱীত আঞ্চলিক ভূগোল সম্পৰ্কে জ্ঞান লাভ কৰিব পাৰি, চমুকৈ লিখা। ইয়াৰ এনচাৰটো ইমানখিনি লিখিলে হৈ যাব। ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল পৃথিৱীৰ প্ৰতিটো প্ৰাকৃতিক অঞ্চল ভূপ্ৰকৃতি পৰিৱেশ সম্পৰ্কে লিখা, ইয়াৰ আনচাৰটো অলপ দীঘল হ'ব পাৰে চাৰি মাৰ্কৰ কাৰণে বা পাঁচ মাৰ্ক, এনেকৈ অলপ অলপ কৰি লিখিলে হৈ যাব। পিছৰ কুৱেশ্যনটো চোৱা পৃথিৱীৰ বিভিন্ন প্ৰাকৃতিক অঞ্চলসমূহ বিৰাজ কৰা জলবায়ু আৰু উদ্ভিদ সম্পৰ্কে আলোচনা কৰা, এনচাৰটো লিখা। তোমালোকে বহীত লিখি লোৱা। পিছত আমি কিছু উপৰঞ্চী কুৱেশ্যন আলোচনা কৰিম। প্ৰথমতে আমি তো পাঠভিত্তিক কুৱেশ্যনকেইটা জানিব লাগিব, তাৰপিছতে উপৰঞ্চী কুৱেশ্যনবোৰ পঢ়িব লাগিব। নম্বৰ কুৱেশ্যনটো চোৱা পৃথিৱীৰ বিভিন্ন প্ৰাকৃতিক অঞ্চলৰ বাস কৰা মানুহৰ জীৱন প্ৰণালীৰ এটি বৰ্ণনা দিয়া, ইয়াৰ এনচাৰটো ইমানখিনি, অলপ দীঘল পাঁচ মাৰ্কৰ কাৰণে। পিছত দহ নম্বৰ কুৱেশ্যনটো হ'ল পৃথিৱীৰ মহাদেহ কেইখন আৰু কি কি, প্ৰতিখন মহাদেহৰ এটি চমু ভৌগোলিক পৰিচয় দাঙি ধৰা। উত্তৰ, পৃথিৱীৰ মহাদেহ সাতখন, সেইবোৰ হৈছে এছিয়া মহাদেশ, এনেকৈ হাটাচোৱা আফ্ৰিকা মহাদেশ, ইউৰোপ মহাদেশ, উত্তৰ আমেৰিকা মহাদেশ, দক্ষিণ আমেৰিকা মহাদেশ, অষ্ট্ৰেলিয়া মহাদেশ, এণ্টাৰ্কটিকা মহাদেশ, এইকেইটাৰ আকৌ বৰ্ণনা কৰিব লাগিব। এই কুৱেশ্যনটো আহিলে ছয় মাৰ্কৰ কাৰণে। পিছৰটো চোৱা পৃথিৱীৰ সৰ্বোচ্চ জনসংখ্যাৰ মহাদেশ কোনখন, এই মহাদেশখনৰ জনসংখ্যাৰ অৰ্থনৈতিক বৈশিষ্ট্য বিষয়ে চমুকৈ লিখা, ইয়াৰ আনচাৰটো চোৱা। ইউৰোপ মহাদেশ ভৌগোলিক বৈশিষ্ট্যসমূহ উল্লেখ কৰা, ইয়াৰ আনচাৰটো ইমানখিনি। উত্তৰ আমেৰিকা মহাদেশৰ ভূপ্ৰকৃতি আৰু খনিজ সম্পদ বিষয়ে চমুকৈ লিখা, ইয়াৰ আনচাৰটো এইখিনি লিখি লাগিব। এতিয়া হ'লেও চাৰি বা পাঁচ মাৰ্কৰ কাৰণে লিখিব। ইলেক্টিভ ছাবজেক্টৰ
এনসারবোৰ অলপ ডাঙৰ হয়। দক্ষিণ আমেৰিকা মহাদেশৰ নদ নদী আৰু উদ্ভিদৰ বিষয়ে তোমাকৈ লিখা, ইয়াৰ এনচাৰটো চোৱা। কিছু কুৱেশ্যনটো হ'ল পৃথিৱীৰ প্ৰধান পৰ্বত শ্ৰেণী আৰু নদীসমূহৰ নাম উল্লেখ কৰা, উল্লেখ কৰি মানচিত্ৰ দেখুওৱা, এনচাৰটো চোৱা। ইয়াৰ মানচিত্ৰটো বিশ্বকৰ্ণটো হ'ল আফ্ৰিকা মহাদেশ জলবায়ু আৰু জীৱন নিৰ্বাহৰ প্ৰণালীৰ বিষয়ে চমুকৈ লিখা। এই কুৱেশ্যনকেইটা তোমালোকৰ পাঁচ মিনিটৰ কুৱেশ্যনেই আলোচনা কৰি আছোঁ, পিছত আমি পুনৰ কিছুমান কুৱেশ্যন আলোচনা কৰিম। পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশ কোনখন? এই মহাদেশৰ ভৌগোলিক অৱস্থিত সম্পৰ্কে দুআষাৰ লিখা। চমুটোকে লিখা, পৃথিৱীৰ প্ৰধান গাঁহনি অঞ্চলসমূহ, নিৰক্ষীয় প্ৰাকৃতিক অঞ্চলসমূহ, ভূমধ্যসাগৰীয় প্ৰাকৃতিক অঞ্চল, মৌচুমী অঞ্চল, এছিয়া মহাদেশ ভূপ্ৰকৃতি আৰু জলবায়ু, তুন্দ্ৰা অঞ্চল, পৃথিৱীৰ জনসংখ্যা আৰু ইয়াৰ বিতৰণ, ক্ৰান্তীয় তৃণভূমি অঞ্চল, ক্ৰান্তীয় উষ্ণ মৰু অঞ্চল, শীতল হলবৰ্গীয় অৰণ্য অঞ্চল। প্ৰথম এনচাৰটো হ'ল পৃথিৱীৰ প্ৰধান গাঁহনি অঞ্চল। চুমুটোকে আহিলে চাৰি মাৰ্ক পাবা, ইমানখিনি লিখি লৈ যাব। পিছতটো হ'ল নিৰক্ষীয় প্ৰাকৃতিক অঞ্চল, ইয়াৰ এনচাৰটো ইমানখিনি। পিছত হ'ল ভূমধ্যসাগৰীয় প্ৰাকৃতিক অঞ্চল, মৌচুমী অঞ্চল, পিছত হ'ল এছিয়া মহাদেশৰ ভূপ্ৰকৃতি আৰু জলবায়ু, পিছত হ'ল তুন্দ্ৰা অঞ্চল, পিছত পৃথিৱীৰ জনসংখ্যা আৰু ইয়াৰ বিতৰণ। ক্ৰান্তীয় তৃণভূমি অঞ্চল, চুমুটোকা, এইবিলাক চুমুটোকাবোৰ প্ৰত্যেক বছৰত আহি থাকে। পিছতো চোৱা ক্ৰান্তীয় উষ্ণ মৰু অঞ্চল, শীতল সৰলবৰ্গীয় অৰণ্য অঞ্চল। তোমালোকে চুমুটোকাকেইটা ভালদৰে লিখি লোৱা, চুমুটোকাকেইটা প্ৰত্যেক বছৰে এটা বা দুটা আহি থাকে। এতিয়া আমি আহিছোঁ কিছুমান উপৰঞ্চি বা অতিৰিক্ত প্ৰশ্ন উত্তৰ। এতিয়া আমি কিছুমান ভিতৰীয়া কুৱেশ্যনৰ এনচাৰ চাম। আহা এতিয়া ভিতৰীয়া কুৱেশ্যনবোৰ চাই লওঁ। চ' ভৌগোলিক এজ এ হাৰ্বাৰ্জনে দিয়া প্ৰাকৃতিক অঞ্চলৰ সংজ্ঞাটো কি, ইয়াৰ এনচাৰটো চাই লোৱা। ইয়াৰ আছে ইমানখিনি। পিছৰটো হ'ল এখন ঠাইৰ জলবায়ুৱে প্ৰকৃতিৰ কি কি উপাদানৰ বগাই পেলাইছিল, ইয়াৰ এনচাৰটো এইখিনি। যিটো হ'ল জেলবা কি, ইয়াৰ এনচাৰটো চাই লোৱা। কংগো নদীৰ অৱবাহিকাত বসবাস কৰা লোকসকলৰ কি নামেৰে জনা যায়, ছাবানা কি, যিটো হ'ল ভেনেজুৱেলা আৰু ব্ৰাজিলৰ তৃণভূমি অঞ্চলৰ কি নামেৰে জনাজাত হয়, মধ্য অক্ষাংশৰ তৃণভূমি অঞ্চলৰ থকা বিস্তৃত গাঁহনিবোৰ কি কি নামেৰে জনা যায়, শীতল সৰলবৰ্গীয় অৰণ্য অঞ্চলৰ কোমল কাঠৰ অৰণ্য বুলি ভূমি কি বোলে, মধ্য অংশৰ নাতিশীতোষ্ণ অঞ্চলৰ অন্তৰ্গত ঠাইসমূহ কি কি,